মই বিমান চেতিয়া আসাম ভ্রমণ অসম চ্যানেলটোলৈ আপোনালোকক স্বাগতম জনালো। মই আজি মানে কথা এটা হল, মোৰ ছোৱালীজনী স্কুলৰ পৰা আনিব যাওঁ, নাজিৰা কেন্দ্ৰ বিদ্যালয়ত পঢ়ে। লগতে ৰাস্তাতে মোৰ এই ককাই এজনক লগ পালোঁ। তাকে মানে ককাই এজনে কৈছে ৰাস্তাত অলপ আগত মানে পুলিচ চেকিং চলি আছে, গতিকে আমি পুলিচৰ পৰা বাচিবলৈ আমাৰ শ্বৰ্টকাট আছে, শ্বৰ্টকাটটো যাম। উপায় নাই, মানে কাগজ পত্ৰ সব অ'কে আছে, হেলমেট মোৰ মাত্ৰ এটাই আছে, হেলমেটটো এইটো দেখাই দিছোঁ দাদাৰ কাৰণে নাই। এতিয়া চাওক, মানুহে মানুহক সহায় কৰিব লাগিব, গতিকেতো পুলিচ প্ৰশাসনৰ পৰা বাচিবৰ কাৰণে এটা শ্বৰ্টকাট দি যাম। সেই শ্বৰ্টকাটটো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। ব'লক যাওঁ এতিয়া। সোমাই যাম, চকু মেলি চোৱানা মাথোৱে আৰু সকলো আপোনাৰ বাকী সময়টো হোৱা নাই এতিয়ালৈকে, সন্ধিয়া হোৱাৰ লগে লগে ভিৰ হৈ যাব, আৰু ভিৰত স্কুটি গাড়ী চলোৱাৰ অসুবিধা হ'ব, আৰু ৰাস্তা পদূলিটো প্ৰশাসনে ৰৈ নাথাকে, পুলিচ প্ৰশাসন এইবিলাক আমাৰ দেৱালী দোকান, পতকা দোকান চলি আছে। দোকানী বাবু এজনী মূৰৰ গুৰিত পৰিছে, নাই ইয়াত বহা নাই বৰ্তমান, যাব পাৰে আপুনি। বনাই দেখুৱাবিলাক আমাৰ গাড়ী বুলি কয় পাৰ্কিং প্লেচ, এয়া আমাৰ ইণ্ডাছ জেগাত হেৰি পাৰ্কিং লৈ আছে, এই ভাৰ এই আমাৰ দেশ হোটেল বুলি কয় এখন, বন্ধন ফাৰ্নিচাৰ, টকাও পায় বন্ধনৰ পৰা, কাঠৰ ফাৰ্নিচাৰো পায়, গতিকে কিমান সুবিধা, বন্ধন বেংক তাৰ লগতে বন্ধন ফাৰ্নিচাৰ। হয় এইটো আমাৰ হেৰি প্লেনিয়াম লজ হয়, ইয়াত আপোনালোকে থকাৰ ব্যৱস্থা আছে, ওপৰতো আপোনালোকে থাকিব পাৰিব। এখন আমাৰ বকৰা দোকান, এইটো আমাৰ ছাৰৰ মূৰ্তি, বৰ্তমান নাই এতিয়া, ঠিক আছে। এইখন আমাৰ হাৰ্ডৱেৰ দোকান বুলি কয়, এইটো আমাৰ মেইন ৰাস্তা, যিটো আমি এতিয়া যাবলগীয়া হ'ব, এতিয়া আমি বৰ্তমান যাম, শ্বৰ্টকাট বুলি কয়, এইটো প্ৰশাসনৰ বাচিবৰ কাৰণে এটা আমাৰ চৰকাৰে এটা এক্সট্ৰাকৈ বনাই দিছে, আমি বৰ্তমান এইবিলাকে আহি আছোঁ, এইবিলাক গ'লে হেলমেট নালাগে। এইটো আমাৰ মন্দিৰ বুলি কয়, আমাৰ কৰি মন্দিৰ, আৰু এইটো আমাৰ গেষ্ট হাউচ বুলি কয়, ইয়াতে আমাৰ এন আৰ চি কামবিলাক হৈছিলে, এইটো আমাৰ আহি থকা যিটো আমি এতিয়া বৰ্তমান পুলিচৰ পৰা বা প্ৰশাসনৰ বাচিবৰ কাৰণে আমি নতুন এটা ৰাস্তা দি আহি আছোঁ, আমাৰ পুৰণা পথ বুলি কয় এইটো, আৰু ইয়াতে এটা আমাৰ মন্দিৰ আছে, আপোনালোকে ভাল ধৰণে চাব, এইটো তুমি তো তোমার জগতে।
এতিয়ালৈকে ছুটি হোৱা নাই আৰু 10-15 মিনিটৰ পিছত আমাৰ স্কুল ছুটি হ'ব। সকলোৱে আমি অপেক্ষাত আছোঁ। হয়, এইটো আমাৰ মামা হয়, মামাই এই মামা আহি আছে। মামা কিবা ক'ব নে মামা কিবা আহে না পাৰো আহিছে ধীরে ধীরে
আহি পালোহি। ইয়াতে গাৰ্জেনবিলাকো আছে এনেকৈ গাড়ী গাড়ী ৰখাই দিম, মানে ষ্টুডেণ্টবিলাক যেনেকৈ মই নিবলৈ আহিছোঁ তেনেকৈ গাৰ্জেনো আছে, ড্ৰাইভাৰো আছে। চেকিংটো এতিয়া বৰ্তমান বহি আছে, আকৌ সেইটো আছে উভতি যাব লাগিব যেন পাইছোঁ। ভিডিওটো শেষ কৰিছোঁ, ধন্যবাদ।